গছ প্ৰায় নাই কাটি খাস্তাং করিলে সোনাই রূপাই অভয়ারণ্যত আছে মাত্র লতা রাজ্যিক পক্ষী দেউহা চাবলৈ সোনাই রূপাইলৈ গলে আপুনি একোৱে নেদেখিব পাৰে। সম্ভবত বর্তমান থকা গছ কেইডালো অহা দুবছৰৰ ভিতৰতে নোহোৱা হৈ যাব। যিটো গতিত অভয়াৰণ্যখনত বনধ্বংস চলিছে তালৈ মন কৰিলে দুবছৰৰ ভিতৰতে মৰুভূমিত পৰিণত হ'ব বিশাল এলেকা। অরুণাচল প্রদেশের গাতে লাগি থকা অভয়ারণ্যখনত দেউহাঁহর অস্তিত্ব প্রায় বিপন্ন হয়ে পড়েছে। পলা মাটিখস্থিত কার্যালয় সমীপতে থকা অরণ্যানীত অবশ্যই এটিও আধা মাইল মানলৈকে আজার পারলি আমারি শিমলু আদি মূল্যবান গছ আছে, কিন্তু তারপর আগুয়ে গিয়ে থাকলে কোনেও গছবর নেদেখে। বীরাপ্পানের দরে বনদস্যুর ফলত সোনাই রূপাই কিছু বছরের ভিতরতে হয়ে পড়েছে টকলা। কেবল লতারাশি সেউজীয়া হয়ে আছে সোনাই রূপাইর অভ্যন্তর। বছৰৰ যিকোনো সময়তে অৰুণাচলৰ পৰা সোমাই অহা হাতীৰ জাকে অভয়াৰণ্যখনৰ দাঁতি কাষৰীয়া লোকৰ খেতি ধ্বংস কৰিছে, কিন্তু তাৰ আগতেই বনদস্যুৱে প্ৰায় শেষ কৰিলে অভয়াৰণ্যৰ বুকু। কাৰো চকুত নপৰা অভয়াৰণ্যখন সম্প্ৰতি প্ৰায় বৃক্ষহীন হৈ পৰিছে। মন গলেই দস্যুৱে কাটিছে গছ, সোনাই ৰূপাই তেতিয়া নাই পৰ্যাপ্ত বনৰক্ষী। দেউশাহু মাৰি মাৰি খোৱাৰ ফলত প্ৰায় শেষ হৈ আহিছে, গতিকে দুবছৰৰ পিছত কিজানি অস্তিত্বহীন হৈ পৰিব সোনাই ৰূপাই। কেবল চাগৈ কিতাপতে থাকিব অভয়াৰণ্যখনৰ নাম। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি।